দি ৰুটি খাই নপৰিলে। কি বনাবা? বিলাহী, কচু, জলকীয়া, পিটিকা। ঢেকীয়া ঐ, এফালে ঢেকীয়া এফালে কচু। এইবিলাক হৈছে মানি প্লেণ্ট। গছত দিলে বহুত ডাঙৰ ডাঙৰ হয়, কিন্তু ভিতৰত থলে সৰু সৰুৱে হৈ থাকে। মানিহে হোৱা নাই, কিন্তু মানি প্লেণ্ট হে কিমান ডাঙৰ ডাঙৰ পাত, বহুত ডাঙৰ ডাঙৰ পাত এইবিলাক। এইবিলাক বহুত দূৰ দূৰ ঢেৰ, মাটিটো ঢেৰ বগাই আছে একদম। হেল্ল' এভৰিৱান, মোৰ কালি এক্সাম শেষ হ'ল আৰু পূজা বা মাহঁত গৈছিলে ডিব্ৰুগড়লৈকে গৈছিলে, কাম আছিলে মানে অলপ। তাৰপিছত মই আহোঁতে মোৰ পৰীক্ষা শেষ হ'ল যিহেতু গুচি আহিলোঁ ঘৰলৈ। তাৰপিছত আজি এয়া দুপৰীয়া বায়ে ঢেকীয়া বিচাৰিছে, মাহীয়ে কচু বিচাৰিছে, মাটো গ'ল স্কুললৈ, আৰু এতিয়া মোৰ ভেকেশ্যন চলিব, ফূৰ্তি কৰিম। এইটো আমাৰ ঘৰৰ ৰাস্তাটো আৰু এইবিলাক ৰঙা ৰঙা কুকুৰা ঝাৰ, টুটুখুৰাই ৰুইছিলে, কিন্তু ছাগলীয়ে বহুত খাই খাই পেলালে, হ'লেও অলপ আছেগৈ আৰু, ধুনীয়া লাগে এনেকৈ ছাইডত ফুলি থাকিলে। আৰু এই আমাৰ ঘৰটো দেখিবলৈ অকণমান ধুনীয়া হ'ল, মানে নতুন নতুন হ'ল, কালাৰ কৰিলে এইবিলাক ৱালত চাফা হৈ থাকে আৰু, কালাৰ চালাৰ কৰিলে এইবিলাক কালাৰ কৰিলে, আৰু আগফালেও কালাৰটো অলপ বেয়া হৈ গৈছিলে, এইবোৰ চব কালাৰ কৰালে, এইবিলাক ভিতৰৰ ফালেও ৱালত কালাৰ কৰালে। এই আমাৰ পিছফালে পিছফালেও এইবিলাক আগতে কালাৰ কৰা নাছিলে, এতিয়া কালাৰ কৰিলে এইবোৰ চাফা হৈ গ'ল। এইবিলাক টাববিলাকহে এৰেঞ্জ কৰা হোৱা নাই, আৰু এইকেইটা, এইটো মোৰ তাৰ ৰুমত আছিলে যে, এইটো কালি গাড়ীখন গৈছিলে যিহেতু আমাৰ, সেইটো কাৰণে মই লৈ আহিলোঁ। তাত থাকিলে বেয়া হৈ যাব পাৰে যিহেতু মই বহুত দিন এতিয়া ঘৰত থাকিব লাগিব। আমাৰ পিছফালে ইয়াতে একদম গোলাপ ফুল এজোপা আছে, ঢেৰ কলি ওলাই আছে, বহুত কলি আছে, বহুত কলি আছে, খুব ধুনীয়াকৈ ফুলি ফুলি থাকে, ভাল লাগে। পিছফালে আহি গোলাপজোপা যেতিয়া দেখোঁ ধুনীয়াকৈ ফুলি থাকে। আৰু এইডোখৰ মুকলি হৈ গ'ল আমাৰ এই ঘৰটো যে, এই ঘৰটো আগতে এই আগলৈ আছিলে, এতিয়া জেগাডোখৰ বন্দী হৈ আছিলে, এতিয়া ঘৰটো পিছলৈ বনালেগৈ, মানে সেইটো ঢেঁকীশাল আছে, আমাৰ ঢেঁকী ঘৰ আছিলে, এতিয়াও আছে ঢেঁকী বাৰু, এইটো গৈ পিছফালে নি ইয়াত গোটেই মাটি ভৰাই দিলে, এতিয়া জেগাডোখৰ ওলাই গ'ল, আৰু কাপোৰ মেলিবলৈ এতিয়া ভাল হৈছে, পূৰা ৰ'দ চ'দ পৰিছে আৰু। তামোল বুলি পালে এই অনা পাই অকণমানহে বাঢ়িছে, এক চিকুট বাঢ়িছে, সেইটো আনিছিলোঁ লিচু পুলি, সেইটো বহাই নাই, এনেকেই আছে, মাটিডোখৰ বেয়া, শুকান আকৌ মাটিবোৰ, সেইটো কাৰণে নাবাঢ়ে। এই ছাইডৰ পৰা সেইফালৰ পৰা ক'ৰবাৰ পৰা ল'ব লাগে, নতুন মাটি এখন লাগে বুলি কৈছে অঁ মাহীক, মই নাজানো, বিচাৰি নাপালোঁ। এই ডাঙৰ ডাঙৰ এইকেইটা চপৰা, এইকেইটা এইকেইটা এইটা এয়া জেগাডোখৰ ভাল, কিন্তু মাটিটো বৰ ভাল নাছিলে, শুকান মাটি আকৌ। আগতে আমাৰ ইয়াত ৰ'দ নপৰিছিলে, অঁ দুবছৰমান হ'ল, আগতে ৰ'দ নপৰিছিলে, এতিয়া এইবোৰ চব মুকলি কৰিলোঁ যে এতিয়া অকণমান ৰ'দ পৰে, খান্দি লৈ এতিয়া সেই নতুন মাটিটো ভৰাই দিব ইয়াত, হয়নে? এতিয়া ভালকৈ ওলালেই হয় আৰু দেই। ডান, এইটো মধুৰি ইমান ডাঙৰ, আৰু এইটো কোনে দিছে? হ্যাঁ, এটা কোনে দিছে? এটা ভিন্দুয়ে দিব দিয়েছে, খাও, তাই বেশি সোয়াদ পাব, এ বেশি সোয়াদ পাব, ওয়া ওয়া, কুসা হলে কটাই লৈ আছো, তাই কৈছে, মই নাজানো দেই, এইবোৰ কৰিব
বহুত ৰস আছে ন নাহিলে এতিয়া আমি গৈ আছোঁ ভকত নিমন্ত্ৰণ কৰিবলৈ, মানে আমাৰ ঘৰত পৰহিলৈ সকাম এভাগ আছে, এয়া মা গৈ আছে, গতিকে সকামটো মাতি থৈ আহোঁগৈ, মানে ভকত নিমন্ত্ৰণ কৰি আহোঁগৈ। পূৰা ঢেঁকী দি আছে, পিঠাগুড়ি খুন্দিছে। বৰ ধুনীয়াকৈ ফুল লগাইছো। ৱাও, কি কৰিছা? কি কৰিছা? ব্ৰাছ মাটি হ'ল। এতিয়া আৰু ৰাস্তা কাষলৈ, মানে অকণমান আঁতৰলৈ যাব লাগিব, মায়ে ময়ে যাম স্কুটি লৈ, তাত মাটি থৈ আহিমগৈ। এতিয়া এইটো আলহী আহিছে আমাৰ ঘৰলৈ, তুলিলোৱে সকাম মাতি আহিলোগৈ। তাৰপিছত মাইনাও আহিলে, সি ডিব্ৰুগড় পৰা একদম স্কুটিত আহিছে। এতিয়া ভোক লাগিছে, খাইছোঁ ৰুটি, মাহীয়ে বায়ে বনাই থৈছে। সকামৰ কাৰণে নাৰিকল লাডু বনায়, তাৰ কাৰণে মায়ে মোক নাৰিকল ৰুকিবলৈ দিছে। এতিয়া মই নাৰিকলকেইটা জলদি জলদি ৰুকি লওঁ। অ, পাইছে দেই, পাইছে, খাবি আৰু আজি নাৰিকলৰ লাডু। ফালে জুইশালতে মাহীয়ে বনাবলৈ লৈছে, এয়া কচু আৰু কণ বিলাহী আছে, কচু কণ বিলাহী পিটিকা বনাব, মাইনাই খাই খুব ভাল পায়, সেইটো কাৰণে সি আহিব কাৰণে বনাব। এতিয়া ভাতকেইটা খাই লওঁ আৰু ভিডিঅ'টো ইয়াতকৈ আৰু বেছি দীঘল নকৰোঁ। গতিকে যদি আপোনালোকে ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট কৰি দিব, আৰু চেনেলটোত নতুন হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ এৰিছোঁ, আকৌ লগ পাম অন্য এটা ভিডিঅ'ত, তেতিয়ালৈকে বাই বাই।